মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ এক নম্বৰ চুকলাইট আৰু এইটো হৈছে ভেৰগাঁও পৰিষদীয় সমষ্টি পানেৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত ভেৰগাঁও পৰিষদীয় সমষ্টি আৰু এই ভেৰগাঁও পৰিষদীয় সমষ্টিৰ এইগৰাকী বি বিধৱা মহিলাৰ ঘৰ মোৰ কেমেৰা সহযোগ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইটো হৈছে বিধৱা মহিলাগৰাকীৰ তেওঁৰ একমাত্ৰ পুত্ৰ সন্তানৰ সৈতে বাস কৰে চৰকাৰৰ পৰা সুবিধা বুলি তেওঁ একো এতিয়ালৈকে পোৱা নাই আৰু যি সততে প্ৰমোদ বড়োৰ যি ছুইজাৰলেণ্ড লেখীয়া বি টি চি চুইজাৰলেণ্ড লেখীয়া বি টি চি এই নমুনা মোৰ কেমেৰা সহযোগে দেখুৱাই আছে য'ত নেকি থাকিবলৈ খৰ নাই বহিবলৈ এখন চকী নাই তেওঁলোকে এটা সু নিশ্চিতভাৱে থাকিবলৈ এখন খৰ নাই এইদৰেই আচলতে বাস কৰে এছাম লোক আৰু মোৰ লগত পোনে পোনে মহিলাগৰাকী আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম আপোনাৰ নাম লক্ষী ৰাজভাৰ ৰাজ আপুনি চৰকাৰৰ পৰা কি কি সুবিধা পাইছে ছাৰ এতিয়ালৈকে একো পোৱা নাই একো এতিয়ালৈকে পোৱা নাই এতিয়া কি কৰিম আমাৰতো এতিয়া তো শিক্ষা দীক্ষা মানুহ নানাই যে সিফালে দৌৰি দৌৰি আনি দিব এতিয়া গাঁৱৰ এটা আছে আমাৰ এটা আছে আমাৰ প্ৰেমচন্দ সেয়ে হেল্প কৰি থাকে আমাৰ দুখীয়াবিলাকৰ যি মানে পায় সি আনি আনি দিয়ে বৰ্তমান অলপমান পাইছোঁ আপুনি পেঞ্চন পাইছে নাই বিধৱা পেঞ্চন পোৱা নাই উন্নয় উদয় পোৱা নাই ঘৰ পোৱা নাই একোৱেই নাই আমাৰ চৰকাৰৰ পৰা সুবিধা একো নাই কাম কৰোঁ বাগানত বগানে কাম কৰি কৰি খাওঁ ল'ৰাটোক পুহো পোন্ধৰ বছৰ ল'ৰা মালিকে গুচি গ'ল চাৰি মাহ হ'ল এই ঘৰটোত আপুনি অঁ অঁ এতিয়া অঁ গোহাঁইৰ দিন ভয় লাগিব ভয় লাগে এতিয়া কি কৰিম ঘৰৰ মালিক থাকোঁতে অলপ সুবিধা আছিল এতিয়া ঘৰৰ ঘৰৰ মালিকে গুচি গৈছে কি সুবিধা পাম

আচলতে ইয়াতে ইয়াতকৈ আৰু দুখ লগা কথা একোৱেই নাই যিহেতু এগৰাকী মহিলা বিধৱা মহিলা তেওঁ চৰকাৰৰ সুবিধা একোৱেই নাই এটা ঘৰ নাই যি অৰুণোদয় আঁচনি আছে তেওঁলোকৰ নাই বিধৱা তেওঁ পেঞ্চন পোৱা নাই একোৱেই নাই কি ক'ব এই ক্ষেত্ৰত আচলতে একেবাৰে দুৰ্ভাগ্যজনক দেখিছে আপোনালোকে তাই পানী পৰিলে বৰষুণ বাৰিষা কালত তাই ৰাতি শুব নোৱাৰে হয়তো কাৰো বেলেগ বেলেগৰ ঘৰত গৈ আশ্ৰয় ল'ব লগা হয় আচ্ছা পৰিৱৰ্তনৰ নামত আমি বিগত দিনবিলাকত চৰকাৰ আহিছে গৈছে দেখিছে আৰু সোতৰ বছৰ শাসনকালত হাগগ্ৰামৰ শাসনকাল এই বি টি আৰ চলিল বি টি চি চলিত কিন্তু কোনো ধৰণৰ এই অঞ্চলৰ ৰাইজৰ যিখিনি দুখ দুৰ্গতি বা যিখিনি তেওঁলোকৰ পাবলগীয়া সুবিধাখিনি তেওঁলোক এই পৰিয়ালকেইটাই পাবলৈ সক্ষম নহ'ল কিন্তু দুহেজাৰ বিছ চনৰ আগে আগে যিহেতুকে বি টি চি নিৰ্বাচন হ'ল বা বিধানসভা নিৰ্বাচন হ'ল আমি এই অঞ্চলৰ সকলো ৰাইজে এটা ভাল চৰকাৰ পাব বুলি ইউ পি পি এল বিজেপিৰ মিত্ৰত্ব চৰকাৰখনক হেয়া উজাৰি ভোট দিছিল আৰু এটাই আশা আছিল যে এই দুখীয়া মানুহখিনি যাতে কিবা এটা সহায় হয় কিন্তু দেখিছে আপুনি এনেকুৱা এটা পৰিৱেশ যিটো পৰিৱেশত দেখিলে আপুনি নিজকে বেয়া লাগিব যিটো সময়ত প্ৰধান প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈ আছে ডিজিটাল ইন্ডিয়ার কথা কয়ে আছে সুইজার সময়ত সবকে সাথ সবকে বিকাশ বুলি কয়ে আছে না খাওঙ্গা না খানে দেউঙ্গা বুলি কয়ে আছে যুক্ত সময়ত প্রমোদ বড়ো ডাঙরিয়া কে এটা বছরতে বিটি আরক বনাই দিম নি আসল এই পরিবেশ দেখিলে সুইজারলেন্ড হয়েছে না নাই তার আপনি উমান এটা ইতিমধ্যে পাইছে গতি এই ধরনের যে আজি কেবল এইগৰাকী মহিলাৰে নহয় এই অঞ্চলৰ বিভিন্ন বহু মানুহ আছে যি মানুহে কিন্তু দিনটো হাজিৰা কৰি নিজৰ ঘৰটো বনাব পৰা নাই তে এখন বিধানসভাৰ যিহেতুকে পঞ্চল্লিছ নং বিধান সভা পানেৰী বিধান চৌষষ্ঠি নং পানেৰী বিধানসভা আৰু আপোনাৰ পঞ্চল্লিছ নং ভেড়গাঁও বিধানসভা তো এই বিধানসভার বর্তমান জনপ্রিয় কব লাগিব যিজন বিধায়ক তথা অসম বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারি ডাঙরিয়া সমিতি এনেকা ধরনের পরিবেশ কিহ ল সবকে সাথ সবকে বিকাশ বলে কে কিহক লোলে মানে পরিবর্তন হয়েছে কিহক লোল পঁচিশর গাদি দখল করি মানে আশা ইতিমধ্যে বান্ধিছে সপন দেখিছে যে বিটি আর শাসন করিম বলে এনে ধরনের যদি মানুষসলে যদি সুরক্ষা নপায় ইতিমধ্যে হাতি মানুষ সংঘাত এই অঞ্চলত ৰাতি তেওঁলোকে শুব নোৱাৰে ৰাতি তেওঁলোকে কাৰোবাৰ ঘৰত আশ্ৰয় ল'ব লগা হয় ইতিমধ্যে দেখিছে লাইন ল'ব মানে তেওঁলোকৰ ক্ষমতা নাই যিখিনি বিদ্যুৎ সেৱা সেইখিনিও তেওঁলোকে ল'বলৈ পৰা নাই তো এই অৱস্থাখিনিক যদি চৰকাৰে দৃষ্টিগোচৰ নহয় চৰকাৰ দেখিবলৈ দেখিও যদি নেদেখাৰ ভাৱ ধৰে তেওঁলোকে কয় বি টি চিত যে যিহেতুকে বি টি আৰৰ অন্তৰ্গত ভি চি টি চিসমূহ আছে ইয়াৰ নেত্ৰীসকল আছে তেওঁলোকেও কমচে কম তৎকালীনভাৱে এই পৰিয়ালকেইটাক আৰ্থিক সাহায্য প্ৰদান খুব সাম সামান্য হ'লেও সকাহ দিব লাগে যিটোক তেওঁলোকে অন্য পৰিয়ালৰ দৰে মানে সমিলমিলভাৱে জীয়াই থাকিব পাৰে হয় এটা কথা ক'ব লাগিব যে যিটো যিটো প্ৰমোদ বড়োৱে এটা কথা কৈছিলে যে পৰিৱৰ্তন কৰিম বুলি আচলতে এখন চৰকাৰ আনিছিলে যি বি টি চি পৰিৱৰ্তন হ'লে সকলোৱেই সমান অধিকাৰ পাব সমান সুবিধা পাব হাগ্ৰামা মহিলাৰ অপশাসন দূৰ কৰি প্ৰমোদ বড়ো শাসনৰ গাড়ীত বহিছিলে কিন্তু প্ৰমোদ বড়ো শাসনৰ গাড়ীত বহাৰ পিছতো আজি তিনিটা বছৰ পাৰ হৈ গ'ল এইবিলাক মানুহৰ ঘৰত এটা ঘৰ নাপালে তেওঁলোকে যি সুবিধা চৰকাৰী সুবিধা তেওঁলোকে নাপালে আৰু যাৰ ফলত বৰষুণত তিতি বুলি তেওঁলোকে এইদৰে আচলতে এই ভগা জুপুৰিত তেওঁলোকে থাকিব লাগে তাৰপিছতো কিন্তু যি জনপ্ৰতিনিধি আছে ডাওবৈছাই হওক বা যি বিদে বিধানসভাৰ অধ্যক্ষ আছে তেওঁলোকৰ কাৰোলৈ চকুত পৰা নাই গতিকে তেওঁলোকে এটাই দাবী জনাইছে যে এই অঞ্চলৰ এইসকল লোকক আহি যাতে এই ঘৰ মানুহেই নহয় এই অঞ্চলত বহু লোক আছে আচলতে এনেকুৱা দুৰ্ভগীয়া বহু লোক আছে চৰকাৰৰ পৰা তেওঁলোকে কোনো সুবিধা পোৱা নাই তেওঁলোকৰ লিখা পঢ়া নাই বাগানত কাম কৰে কাম কৰি তেওঁলোকে কিবা কয় খাই আছে পেট পৰ্বতাই আছে তাৰপিছতো কিন্তু হাতী মানুহৰ সংঘাতৰ সমস্যা আছে এই বিভিন্ন এশ এবুৰি সমস্যালৈ তেওঁলোকে আচলতে জীৱন নিৰ্বাহ কৰি আছে তাৰপিছতো কিন্তু চৰকাৰৰ চকু পোৱা নাই এইসকল লোকলৈ